নমস্কার সার্বিদ্য সকল, রাজ্য সরকারের অধীনৰ চৰকাৰী কৰ্মচাৰীসকলৰ বন্ধ সম্পৰ্কীয় এক বিশেষ শেহতীয়া খবৰ হয় সার্বিদ্য সকল। আৰু যাৰ ফলত চৰকাৰী কৰ্মচাৰীসকলে তেওঁলোকে এদিন বন্ধ লাভ কৰিব, আৰু সেই নিৰ্দিষ্ট দিন হ'ল অহা 14 ছেপ্টেম্বৰ তাৰিখে আপোনাৰ হলিডে ডিক্লেয়াৰ কৰা হৈছে, আৰু সেইদিনাখন কৰ্মচাৰীসকলে তেওঁলোকে বন্ধ লাভ কৰিব। আৰু এই ক্ষেত্ৰত খবৰ প্ৰকাশ পাইছে ডিব্ৰুগড় সচিবালয়ৰ পৰা প্ৰথমটো নিৰ্দেশ, আৰু যিটো আমি আপোনালোকক পোনে পোনে দেখুৱাইছোঁ। ইয়াত চাব, ইয়াত আজি 6 ছেপ্টেম্বৰ তাৰিখে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে ডিব্ৰুগড়ৰ সচিবালয়ৰ পৰা প্ৰথমটো নিৰ্দেশনা জাৰি কৰিছে, আৰু এই নিৰ্দেশনাৰ ভিত্তিত ইয়াত চাব আপোনালোকে পেইড হলিডে ডিক্লেয়াৰ অন কৰম পূজা অন 14 ছেপ্টেম্বৰ 2024, অহা 14 ছেপ্টেম্বৰ দিনাখন চৰকাৰী কৰ্মচাৰীসকলে তেওঁলোকে কৰম পূজাৰ কাৰণে বন্ধ লাভ কৰিব। আৰু এই খবৰটো লাভ কৰাত পোনে পোনে আমি লৈ আহিছোঁ, ভিডিঅ'টো নিশ্চয় লাইক দিব। আনহাতে কৰ্মচাৰীৰ পেঞ্চনৰ প্ৰতিটো শেহতীয়া খবৰৰ বাবে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। জয় অসম।